নমস্কাৰ। আজি পাঠ কৰিবলৈ লৈছোঁ শ্ৰদ্ধাৰ প্ৰসন্ন বৰুৱাদেৱৰ এটি সুন্দৰ কবিতা। আশা কৰোঁ আপোনালোকে শুনি ভাল পাব। কবিতাৰ শিৰোনাম সন্ধ্যাৰ চহৰলৈ সপোনৰ এজাক বৰষুণ নামে। কবি প্ৰসন্ন বৰুৱা। পাঠ সুস্মিতা দত্ত। সন্ধ্যাৰ লগে লগে মোৰ চহৰত বাজি উঠে পূৰবীৰ বিশাল বেহেলা। উদ্দাস্ত সময়ে পোহৰৰ পোচাক সলাই সন্তৰ্পণে এন্ধাৰৰ সৰ্পিল শৰীৰেৰে তুমি আহা ৰজনীগন্ধাৰ সুবাস সানি। মোৰ চেতনাত হেজাৰ হেঁপাহৰ আকুতি। তুমি আহিলে জোনাকৰ অমল সুধাৰে জিলিকি উঠে হেৰুৱৈ সন্ধিয়াৰ প্ৰহৰ। অলেখ তৰাৰে মুখৰ এখনি আকাশে পালতৰে। তুমি অহাৰ বাতৰিৰে উন্মুখ হলে সন্ধ্যাৰ চহৰলৈ সপোনৰ এজাক বৰষুণ নামে সন্তৰ্পণে। ধন্যবাদ।